Myself Mukhtar Hussain. So Azizi Ohomaruki result Guhitoisa. So moi tat qualify hisu, select hisu. So Jotesto Anondito, excited. So I'd like to thank Honorable Chief Minister of Assam and DCP Mohodoy Dangoria. Khub bhal lagise last 2 years Jotesto struggle korisu, exercise train korisu. Aji hopol hisu. খুব নিকা আৰু স্বচ্ছভাৱে ৰিজাল্টখিনি দিছে সো তাৰ কাৰণে অহে অহে ধন্যবাদ থাকি থ্যাংক ইউ সো মাচ একচুৱেলি আই বিলংস টু এ পুৰ ফেমিলি মোৰ দেউতা কল মিস্ত্ৰী হয় সো তেখেতে তেনেকৈ মিস্ত্ৰী মাজে মাজে কৰিছিল আৰু মাকে শিপিনী তেখে তেনেকৈ মোক সহায় কৰিছে আৰু আজি মই সফল হৈছোঁ সো যথেষ্ট আনন্দিত আৰু মোৰ যি সাকচেছ তাৰ ক্ৰেডিট মই মোৰ মাকক দিব বিচাৰিছোঁ থেংক ইউ সো মাছ